নমস্কাৰ বন্ধু বান্ধৱীসকল মই আপোনালোকক ৰিচেণ্ট কাৰণ এফেয়াৰ মিনি আবজ ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগম জনোঁ বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ ডিটিৰ কেইদিনমান আগতে ওলাই যোৱা বহুকেইটা পোষ্টৰ কাৰণে যি ৰিক্ৰুইটমেণ্টবোৰ ওলাই গৈছিলে যি এপ্লিকেশ্যনবোৰ বিচাৰিছিলে সেই পথবোৰৰ বিষয়ে আপোনালোকৰ কি কৰিছে এতিয়া পৰীক্ষাৰ কাৰণে ৰিটাৰ্ণ পৰীক্ষাৰ কাৰণে চিলেবাছবোৰ দি দিছে আপোনালোকক সেই চিলেবাছবোৰ আজি এই ভিডিঅ'টোত ডিছকাশ্যন কৰিম অফিচিয়েল ন'টিছৰ ন'টিছত দিছে সেই ন'টিছখন আপোনালোকে দেখা পাই যাব আপোনালোকক দেখাই দিম তাৰপৰা আপোনালোকৰ চিলেবাছটো কেনেকুৱা ধৰণৰ হ'ব কিমান নম্বৰৰ পৰীক্ষা হ'ব পৰীক্ষাটোৰ নম্বৰ কিমান থাকিব নিগেটিভ মাৰি থাকিব নাই সকলোবোৰ কথা এই ভিডিঅ'টোত কৈ দিম গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক আৰু যদি এই ভিডিঅ'টো আমাৰ চেনেলটো এতিয়ালৈকে লাইক আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে যদি বেলেগ অনুজৰ নোটিকেশ্যন অনু কৰি ল'ব আৰু লগতে যিসকল আৰু যিসকল বন্ধু বান্ধৱীয়ে আমাৰ ডি টি পৰীক্ষাটোত এপ্লাই কৰিছে তেওঁলোকে যদি তেওঁলোকৰ লগতো যিহেতু আপোনালোকে যদি গম পায় তেওঁলোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব এতিয়া আমি অফিচিয়েল ন'টিছখন চাব লওঁ চ' আমি প্ৰথম ন'টিছখন চাওঁ প্ৰথম ন'টিছখনত আছে যে এইটো আছিলে ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন আহিছিলে দুই তিনি মানে দুই মাৰ্চৰ দিনা আহিছিলে আৰু এই ন'টিছটো আছিলে যে প্ৰথম যিহেতু আছিল ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ কাৰণে ৰিকুইটমেণ্টকেইটা আছিলে ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ প্ৰথম ৰিকুইটমেণ্টকেইটা আছিল টেকনিকেল এচিষ্টেণ্ট প্ৰফেচৰৰ কাৰণে টেকনিকেল আৰু নন টেকনিকেলৰ কাৰণে ইয়াত আপোনালোকে চাব ছিলেবাছটো দি দিছে ইয়াত কৈছে প্ৰথমটো ৰিটাৰ্ণ পৰীক্ষা হ'ব দ্য কেণ্ডিডেটছ উইল হেভ টু এপাৰ ইন দা ৰিটাৰ্ণ টেষ্ট উইথ দ্য ৰিলেভেণ্ট ব্ৰাঞ্চ যিহেতু যিহেতু ব্ৰাঞ্চবোৰ আছিলে চিভিল মেকানিকেল এনেকুৱা ধৰণে বহু বহুকেইটা ব্ৰাঞ্চত আছিলে ৰিক্ৰুইটমেণ্ট কৰিব বিচাৰিছিলে আৰু সেইকাৰণে কৈছে এনেকুৱা এনেকুৱা ধৰণে ইয়াত চাওঁ আপোনালোকে এচিষ্টেণ্ট প্ৰফেচৰ টেকনিকেলৰ কাৰণে মানে চিভিল মেকানিকেলৰ কাৰণে বা আৰু যিকেইটা ব্ৰাঞ্চৰ কাৰণে ওলাইছিলে তাত আপোনালোকৰ ট'টেল এম চি কিউ থাকিব এশটা এশ এশটা প্ৰশ্নৰ কুৱেশ্যন হ'ব আৰু সময় থাকিব দুঘণ্টা আৰু প্ৰত্যেকটা কুৱেশ্যনতে চাৰি নম্বৰকৈ থাকিব আৰু যদি কাৰেক্ট এন্সৰ কাৰণে আৰু যদি ফুল হয় তেনেহ'লে এক নম্বৰকৈ নিগেটিভ নিগেটিভ মাৰ্কিং আছে আৰু ঠিক তেনেদৰে এছিছটেণ্ট ব্ৰ নন টেকনিকেল নন টেকনিকেলত আমাৰ ফিজিক্স কেমেষ্ট্ৰি মেথামেটিক্স এনেবোৰ ছাবজেক্ট আছিলে এইটোতো কাৰণে একেটাই ধৰণৰ এশ নম্বৰৰ কুৱেশ্যন দুঘণ্টা সময় আৰু চাৰি নম্বৰকৈ থাকিব এক নম্বৰ ডিডাক্ট কৰিব যদি ফুল হয় তাৰপিছত এচিষ্টেণ্ট ব্ৰজৰ হিউমেনিটিছ আৰু কমাৰ্চৰ কাৰণে এশটা কুৱেশ্যন থাকিব ইয়াত এটা ষ্টাৰ মাৰ্ক দিছে ষ্টাৰ মাৰ্কত কণ্ডিশ্যন এটা এপ্লাই কৰিছে চাগে কিবা এইটো আমি চাই লওঁ পাছত যদি দুঘণ্টা সময় থাকিব ইয়াত গতিকে এনেকুৱা ধৰণৰ এনে এইখিনি কথা চাব আপোনালোকে চাব আপোনালোকে এচিষ্টেণ্ট প্ৰফেচৰৰ কাৰণে আছিলে এইকেইটা আৰু এতিয়া চাব আপোনালোকে গেট এচিষ্টেণ্ট প্ৰফেছ টেকনিকেলৰ কাৰণে আপোনালোকৰ চিলেবাটো গেটৰ গেটৰ যি চিলেবাছ সেই চিলেবাছটো থাকিব আৰু নন টেকনিকেলৰ কাৰণে নন টেকনিকেলৰ কাৰণে পি জি লেভেলত আপোনালোকৰ যিটো চিলেবাছ থাকে সেইটো থাকিব আৰু কমাৰ্চ আৰু হিমাইণ্টিছৰ কাৰণেও পি জি লেভেলত যিটো চিলেবাছ থাকে সেইটো থাকিব বুলি কৈছে তাৰপিছত ইয়াত আপোনালোকৰ এটা কথা দিছিলে সেইটোত লাষ্ট ডেটটো গৈছে বাৰু এক হেজাৰ টকা এইটো আপোনালোকে কৰা বুলি আশা কৰিলোঁ আমি অঁ আৰু আপোনালোকৰ যিটো যেতিয়া পৰীক্ষা হৈ যাব পৰীক্ষা হৈ যোৱাৰ পিছত আপোনালোকৰ যিটো পৰীক্ষাত যোনে যোনে শ্বৰ্ট লিষ্ট হ'ল তেওঁলোকক ডাইৰেক্ট ডকুমেণ্টফেৰিকেশ্যন কৰাৰ কাৰণে মাতিব গতিকে আৰু ইয়াত ষ্টাৰ মাৰ্ক যেতিয়া এটা দিছিলে সেই ষ্টাৰ মাৰ্কটোৰ কথা ইয়াত আমি বিচাৰি নাপালোঁ গতিকে বন্ধু বান্ধৱীসকল এইটো আছিলে এচিষ্টেণ্ট প্ৰফেচৰৰ কাৰণে এতিয়া আমি বাকীকেইটা পদৰ কাৰণে চাই লওঁ চ' ইয়াত চাওক আপোনালোকে ইয়াত এতিয়া আমি ধেমাজিৰ কল ধেমাজিৰ ইঞ্জিনিয়াৰিং কলেজৰ কাৰণে এই ৰিক্ৰুইটমেণ্টকেইটা আছিলে এইকেইটা আছিল চাইণ্টিফিক এচিষ্টেণ্ট ফিজিক্স আৰু কেমেষ্ট্ৰি চিনিয়ৰ ইনষ্ট্ৰাক্টৰ আৰু জুনিয়ৰ ইনষ্ট্ৰাক্টৰ এই পদকেইটাৰ কাৰণেও চিলে আপোনাৰ পৰীক্ষা কেনেকুৱা হ'ব চিলেবাছটো দি দিছে গতিকে ইয়াত চাব ট'টেল আপোনালোকৰ প্ৰশ্ন থাকিব গোটেইকেইটাতে চিনিয়ৰ ইনষ্ট্ৰাক্টৰ জুনিয়ৰ ইনষ্ট্ৰাক্টৰ আৰু চাইণ্টিফিক এচিষ্টেণ্টত গোটেইকেইটাতে এশ নম্বৰকৈ থাকিব পৰীক্ষাটো পেপাৰবোৰ বেলেগ বেলেগ হ'ব আৰু প্ৰত্যেকৰে কাৰণে দুঘণ্টাকৈ সময় থাকিব ইয়াত কোনটো ছেকশ্যনত কিমান নম্বৰ থাকিব ইয়াত ভাগ কৰি দিছে গতিকে ইয়াত চাওক আপোনালোকে জেনেৰেল ইংৰাজীত আপোনালোকৰ ছাইণ্টিফিক হিচাপৰ কাৰণে বিছ নম্বৰ থাকিব আৰু ৰি লজিকেল ৰিজনিং আৰু কোৱাণ্টিটিভ দহ নম্বৰ থাকিব আৰু আপোনালোকৰ যি ব্ৰাঞ্চ আছে ফিজিক্স আৰু কেমেষ্ট্ৰিৰ পৰা আপোনালোকৰ সত্তৰ নম্বৰ থাকিব ট'টেল হাণ্ড্ৰেড মাৰ্কছ আৰু যিটো চিনিয়ৰ ইনষ্ট্ৰাক্টৰৰ কাৰণেও ঠিক একেধৰণে ইংৰাজীত বিছ নম্বৰ লজিকেল ৰিজনিং আৰু কোৱাণ্টিটিভত দহ নম্বৰ আৰু ব্ৰাঞ্চৰ পৰা মানে আপোনালোকৰ যিটো ডিপাৰ্টমেণ্ট তাৰ পৰা সত্তৰ নম্বৰ থাকিব আৰু জুনিয়ৰ ইনষ্ট্ৰাক্টৰটোত ইনষ্ট্ৰাক্টৰত ইংৰাজীত পোন্ধৰ ৰিজনিঙত পোন্ধৰ আৰু কোৱাণ্টিটিভি পোন্ধৰ আৰু ব্ৰাঞ্চৰ ছাবজেক্টৰ পৰা সত্তৰ নম্বৰ ট'টেল এশ নম্বৰ দুঘণ্টা সময় আৰু প্ৰত্যেকটা কুৱেশ্যনত চাৰি নম্বৰকৈ থাকিব ৰাই শুদ্ধ হ'লে আৰু নিগেটিভ মাৰ্কে থাকিব এক নম্বৰকৈ গতিকে এইখিনি আছিলে আপোনালোকৰ ভিডিঅ'টোৰ লগত এইখিনি এইকেইটা আছিলে এইকেইটা আছিলে চাইণ্টিফিক এচিষ্টেণ্ট ছিনিয়ৰ ইনষ্ট্ৰাক্টৰ আৰু জুনিয়ৰ ইনষ্ট্ৰাক্টৰ কাৰণে গতিকে এই দুখন নদী আছিলে ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ কাৰণে আৰু ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ কাৰণে জুনিয়ৰ এচিষ্টেণ্ট আৰু যি আছিলে গ্ৰেড ফ'ৰৰ লেভেলৰ কাৰণে যোগালী তাৰপিছত আৰু যি সেই যিকেইটা গ্ৰেড ফ'ৰৰ লেভেলৰ প'ষ্ট আছিলে আৰু জুনিয়ৰ ষ্টেণ্ডৰ পেপৰ্ডৰ কাৰণে আছিলে সেই তাৰ ছিলেবাছটো দি দিছে সেইকেইটা চিলাবাছ মই আপোনালোকক নেক্সট এটা ভিডিঅ'ত এক ঘণ্টামানৰ পিছত আপোনালোকক সেই ভিডিঅ'টোত মই আপোনালোকক জনাই দিম এই ভিডিঅ'টোত এইখন ন'টছ কৈ দিলোঁ গতিকে আপোনালোকে কি কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে যদি বেলেগ আছে বেলেগত নটিফিকেশ্যন অন কৰি ল'ব মই যেতিয়া এই ভিডিঅ' দিম আপোনালোকে পাই যাব আজিয়ে এক ঘণ্টা ডেৰ ঘণ্টামান পিছত নেক্সট ভিডিঅ'টো আপোনালোক আপলোড কৰি দিম গতিকে ভিডিঅ'টো আমি সমৰ্থ আপোনালোকৰ কিন্তু হ'ব থেংক ইউ ধন্যবাদ